নিশ্চয়কৈ হেঁপাহৰ ভোগালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু দেখিবলৈ পোৱা গৈছে। এতিয়া বজাৰসমূহত বিহুৰ যি সামগ্ৰীৰে ভৰি পৰিছে আৰু মই উপস্থিত হৈছোঁ মঙলদৈ বজাৰত আৰু দেখুৱাব বিচাৰিছোঁ যে যি বিহুৰ যি প্ৰয়োজনীয় যিসমূহ সামগ্ৰী এই সামগ্ৰী এতিয়া ভৰি পৰিছে মঙলদৈ বজাৰ। আমি গ্ৰাহকসকল আছে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম, লগতে ব্যৱসায়ীসকল আছে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। প্ৰথমে দেখুৱাই লৈছোঁ এয়া মঙলদৈ বজাৰৰ দৃশ্য আৰু আচলতে বিহুৰ বজাৰত দেখিবলৈ পোৱা গৈছে বিহুৰ বিভিন্ন সামগ্ৰী ভৰি পৰিছে। বিহুৰ বজাৰ বিহুৰ বজাৰ এয়া দাম বহুত হৈছে দিয়ক। কি কি চাইছে? এই বোলে বৰা পিঠাখোৱা চাউল মানে বৰ্ণি চাউল এই জহা চাউল এই তিলবিলাক এইবিলাক গোটেই চাই আছোঁ লৈছোঁ মই, কিন্তু দামবিলাক অলপ বেছি পাইছোঁ আৰু আগতকৈ। হয় হয় হয়। বিহু বুলিতো দাম বেছি হ'লেতো ল'বই লাগিব। অঁ ল'বই লাগিব দিয়ক, খাব খাওঁ নিজেও খাব লাগিব আলহী খুৱাব লাগিব। হয় ঠিকেই কৈছে। নিশ্চয়কৈ আমি দেখুৱাই যাম। আচলতে মঙলদৈ বজাৰত যিহেতু আমি উপস্থিত আছোঁ আৰু বিহুৰ বিভিন্ন সামগ্ৰীয়ে যিহেতু মঙলদৈ বজাৰ ভৰি পৰিছে, বনি চাউলৰ পৰা চুৰাৰ পৰা আৰম্ভ কৰি বিভিন্ন সামগ্ৰী কি কি আছে মোৰ তাত? জহা চিৰা আছে, জহা বৰা চিৰা আছে, তিল আছে, বনি চাউল আছে, জহা চাউল আছে, মাটিৰ দালি আছে, কোমল চাউল আছে। দামবিলাক কি? এই কোমল চাউলত 200 টকা কিলো, হেৰি মাটিৰ দালি 120 টকা কিলো, তিলত 200 টকা কিলো, জহা চিৰা 120 টকা কিলো আৰু আইজুঙৰ চিৰা 50 টকা কিলো। এইবাৰ বাঢ়িছে, বাঢ়িছে বহুত। আমি গ্ৰাহকসকল আছে, বিহু বুলি পোৱাৰ লগে লগে দাম বাঢ়িলেওতো ল'বই লাগিব। অঁ সেইটো হয়, ল'বইতো লাগিব। বিহু আৰু বছৰত এবাৰহে আহে, ল'বই লাগিব। কেনেকুৱা প্ৰস্তুতি দিয়ে বিহু বুলি? হা হা, বিহু বুলি কেনেকুৱা প্ৰস্তুতি চলাইছে? অঁ মানে এতিয়াৰ পৰা চলাইছোঁ আৰু, যি যি পাৰোঁ কিনিছোঁ। আৰু ভেলাঘৰ গাঁৱতো একেলগে এসাঁজ খোৱাৰ পৰিৱেশটো আছে? আছে আছে আছে, হয় আছে। নিশ্চয়কৈ আচলতে কৈছোঁৱেই যে মঙলদৈ বজাৰত বিভিন্ন যি বিহুৰ যি সামগ্ৰীৰে এতিয়া ভৰি পৰিছে। আমি যথেষ্ট গ্ৰাহক আছে, পুৱাৰ পৰা গ্ৰাহকসকলে ভিৰ কৰিছে, আমি গ্ৰাহকসকলৰ কথালৈ চেষ্টা কৰি যাম আৰু দেখুৱাই গৈছোঁ যে কি ধৰণে হেঁপাহৰ যি ভোগালী বিহুক লৈ অসমীয়া ৰাইজ এতিয়া সাজু হৈ পৰা পৰিলক্ষিত হৈছে আৰু বিহুৰ যিসমূহ সামগ্ৰী এই সামগ্ৰীসমূহ এতিয়া বিভিন্নজনে ক্ৰয় কৰা দেখিবলৈ পোৱা গৈছে। দাদা বিহুৰ বজাৰ? বিহুৰ বজাৰ কি কি বজাৰ কৰিছে? নাই বজাৰ এইটো কৰা নাই, কৰিবহে আহিছোঁ। চোৰা চাই আছোঁ। কিমান দাম কৈছে নাসোধাই নাই, মই জাষ্ট থিয়াই আহিছোঁ। হয় নিশ্চয়কৈ এইসকল গ্ৰাহক আচলতে বিহুৰ যিসমূহ সামগ্ৰী সামগ্ৰীসমূহ ক্ৰয় কৰিবৰ কাৰণে আহিছে আৰু কৈছোঁৱেই যে যিহেতু হেঁপাহৰ ভোগালী বিহু বুলি কোৱাৰ লগে লগে বিহুৰ সামগ্ৰী বজাৰসমূহতে ভৰি পৰে আৰু মঙলদৈ বজাৰতো সামগ্ৰীসমূহেৰে ভৰি পৰিছে এতিয়া দেখিবলৈ পোৱা গৈছে। পুৱাৰে পৰা গ্ৰাহকসকলে ভিৰ কৰিছে বিভিন্ন সামগ্ৰী ক্ৰয় কৰিবলৈ। Thank you.